এখন বিদ্যালয়ৰ ভুয়া বাতৰি সম্প্ৰচাৰিত হোৱাক লৈ জাঙুৰ খাই উঠিছে ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকল। গৌৰীপুৰ খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ অধীনত থকা 115 নং ফুলকাকাটাত দ্বিতীয় খণ্ড LP স্কুলৰ পৰিচালনা সমিতি গঠনক লৈ যোৱা কেইদিনমান পূৰ্বে এটা বাতৰি সম্প্ৰচাৰিত হৈছিল। উক্ত বাতৰিক কেন্দ্ৰ কৰি অঞ্চলটোত সৃষ্টি হয় ভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া। দুই এজনৰ মতে পৰিচালনা সমিতিখন অবৈধভাৱে গঠন কৰা হৈছে, কিন্তু অঞ্চলটোৰ বেছি সংখ্যক ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকলৰ মতে সমূহ অভিভাৱক অভিভাৱিকাৰ উপস্থিতিত প্ৰস্তাৱ সমৰ্থনৰ জৰিয়তে সমিতিখন গঠন কৰা হৈছে। তেওঁলোকৰ মতে পূৰ্বে সম্প্ৰচাৰিত হোৱা বাতৰিটো মিছা আৰু ভিত্তিহীন, যাৰ কোনো সত্যসত্যতা নাই। লগতে তেওঁলোকে কয় যে যিগৰাকী ব্যক্তিয়ে অভিযোগ দাখিল কৰিছে তেখেত সমিতিখন গঠনৰ দিনা সভাখনত উপস্থিত নাছিল, তেন্তে সমূহ অভিভাৱকে নিৰ্বাচন কৰা সমিতিখনৰ বিৰুদ্ধে কেনেকৈ অভিযোগ কৰিব পাৰে। গতিকে ৰাইজ তথা অভিভাৱকসকলে গঠন কৰা পৰিচালনা সমিতিখন বাহাল ৰাখিবলৈ আৰু হালিমা খাতুনক সভানেত্ৰী হিচাপে ৰাখিবলৈ ঊৰ্ধ্বতন কৰ্তৃপক্ষক আবেদন জনায়। আজি কিমান জন সদস্য আছে আপোনালোকৰ মাজত যে হালিমা খাতুনক সাপোর্ট কৰা? 7 জন। 7 জন আছে, মেম্বাৰ থেকে 7 জন আছে আৰু কি। তো এতিয়া গাইডলাইন হিচাপে হেওতে বনাইছে হালিমা খাতুনক, আপোনালোকৰ কোনো বিৰোধ নাই? নাই নি। আপোনাৰ নাম কি আছিল? আমাৰ নাম সুমশালী। গাঁৱৰ নাম? চাইতানবাৰী ফুলকাকাটা। আমি যিখন বিদ্যালয়ত আজি আহিছোঁ, এইখন বিদ্যালয়ৰ বিৰুদ্ধে এটা নিউজ বা বাতৰি পৰিৱেশন হৈছিল যে যিগৰাকী বৰ্তমান ভৱানেত্ৰী হৈছে তেখেতে CRC-ক 14,000 টকা দি কেনে সভাপতি হৈছে, কথাকাৰ সঁচা নে মিছা? এটা মিছা কথা। আপোনালোকে কেনেকৈ প্ৰেচিডেণ্ট বনাইছিলে? ৰাইজৰ উপস্থিতিত বনাইছিল নে ঘৰত বহি বহি বনাইছিল? ৰাইজৰ উপস্থিতি। ইয়াততো পইচা দিয়াৰ কোনো কথা নাহে? না না না। CRC-ৰ কিবা পইচা বিচাৰিছিলে নেকি? না না, বিচৰা নাই। না। তেন্তে সিহঁতে কেনেকৈ ক'লে যে পইচা দি কেনে প্ৰেচিডেণ্ট হৈছে? ভুৱা কৈছে। যিবিলাক কথা কৈছে আপোনালোকে ৰাতিৰ আন্ধাৰত চিগনেচাৰ তুলি কেনে আপোনালোকে কুমুদী যে বৰ্তমান সভানেত্ৰী হৈছে সভানেত্ৰী বনাইছে বুলি সিহঁতে মানে অভিযোগ কৰিছে, এটা মিছা মিছা কথা কৈছে। আপোনালোকৰ বিদ্যালয়ত যিখন কমিটি বনাইছিল, কমিটিটো বৈধ নে অবৈধ বনাইছিল? ঠিকই বনাইছে। ৰাইজে মতামত লৈ? ৰাইজে মতামত নিয়ে বনাইছিল। কিমান ৰাইজ আছিল তেতিয়া যেতিয়া কমিটি বনাইছিল? গাইডলাইন সবাই আছিল, অভিভাৱক সব আছিল, সকলে আছিল। যেহেতু আপোনালোকৰ বিৰুদ্ধে এটা অভিযোগ হৈছে যে আপোনালোকে গাইডলাইন ফলো কৰা নাই বা অবৈধভাৱে কমিটি বনাইছে, এই কথাকাৰ মিছা নে সঁচা? এটা মিছা। সিহঁতে মিছা বাতৰি পৰিৱেশন? এটা মিছা। এতিয়া আপোনালোকে কমিটিৰ যিগৰাকী হেড, আমি সভাপতি বুলি কওঁ, এতিয়া নাম কি আছে? হালিমা খাতুন। হালিমা খাতুনৰ ছাপৰ্টত কিমানজন মানুহ আপোনালোকে আছে? 7 জন আছে। 7 জন আছে। আৰু বেলেগ যিগৰাকী ভাইচ প্ৰেচিডেণ্ট এতিয়া হৈছে তেখেতৰ নাম কি আছিল? নাম আছমত আলী। তেখেতৰ ছাপৰ্টত মানুহ 5 জন। হ্যাঁ। এতিয়া যিহেতু বাতৰি পৰিৱেশন হৈছিল যে আপোনালোকে অবৈধভাৱে বনাইছে, 7 জন যদি ইফালে আছে নিশ্চয় এইটো ভাল থাকিব আপোনালোকৰ? ভাল থাকিব। যিহেতু অফিচত কমপ্লেইন কৰিছে যে আপোনালোকে অবৈধভাৱে বনাইছে কমিটিটো, এতিয়া আপোনালোকে ভংগ কৰিব বিচাৰে নে আগৰ যিটো কমিটি বনাই দিছে আপোনালোকে বা হালিমা খাতুনে যে প্ৰেচিডেণ্ট হৈছে সেইটো ঠিক ৰখাৰ কাৰণে কিবা ক'ব নেকি? ঠিক ৰখা লাগে আগতে। এতিয়া ওপৰত যে কৰ্তৃপক্ষ আছে, ডি অফিচ আছে বা CRC আছে, সিহঁতক কি আহ্বান জনাব, কি ক'ব আপোনালোকে? যেতিয়া অফিচ থেকে গাইডলাইন হিচাপে বনা হৈছে লাগে, যিহেতু যিগৰাকী ব্যক্তিয়ে মানে অভিযোগ কৰিছে যে প্ৰেচিডেণ্ট কিয় হ'ব পৰা নাই, আগে যেতিয়া আছিলে প্ৰেচিডেণ্ট ওই গাইডলাইন হিচাপে প্ৰেচিডেণ্ট কাটি গেল, তাৰ ল'ৰা ছোৱালী মানে ক্লাছ 5ত পঢ়ি খেল মানে 2 মাহ পৰেই মানে ওটা না যে পাছ হৈ যাব, সেইকাৰণে বনোৱা নাই। হ্যাঁ, সেইকাৰণে হোৱা নাই। এতিয়া আপোনালোকে অফিচৰ যিখিনি গাইডলাইন বা অফিচৰ যিখিনি সিদ্ধান্ত লৈছে এইটোতো বিৰোধ কৰা নাই আপোনালোকে? না, গাঁৱৰ ৰাইজ সকলেই আছে। হ্যাঁ, সকলেই আছে। নিউজ ডেস্ক, এনিটাইম 24।